morning, it is studio at Prospita Goswami. Mohanagur Solanta Bahana Dui Kihuri Dharha. Guwahati Mohanagur Hongkorito Jose, Ek Lumor Hongkotana, Josolanta Bahana, Duiki Hurik, Horkonkora Kotanidia, Homogra Raja Zukarigose, Duo Mizukta Garoke, Grepter Corsa Jodu Etio, Polatok, Zokona Kotana, Mastermind, Inamul Ali, Holy Ananda Mazate, Mohanaguri, Mazmuzi at Solanta Garit, Hongkorito Hosil, Kihurik, Horkonor Kotana, Food God Hulite, Gones Grid, Solanta Innova Gari, Econ Innova Gari de Quasu, and Honor Econ Innova Gari, Bogarongori Garikonote. ধৰখন কৰি ৰাজপথত পেলাই থৈ গল দুই ভুক্তভোগী কিহুৰিক হলিৰ দিনা কুৰা সেৱন কৰোৱাই দুই কিহুৰিক ধৰখন কৰিছিল তিনি যুৱকে ইতিমধ্যে আৰক্ষী জালত পৰিছে এই জঘন্য কাণ্ডৰ দুই নৰ বিখাস আৰক্ষী জৰা দুইটা পাখণ্ডৰ স্বীকাৰ কৰিছে সমস্ত ঘটনা আৰক্ষী জালৰ পৰা অভিযুক্ত দুটাৰ নাম হৈছে মণ্ডল আলী আৰু ৰাজু আলী ইয়াৰ বিপৰীতে এতিয়াও কিন্তু পলাতক জঘন্য ঘটনাৰ মাষ্টাৰমাইণ্ড ইনামুল আলী ইফালে দুটা মণ্ডল আলী আৰু ৰাজু আলী দুদিনৰ জিম্মা তৈ দিশপুৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে ঘটনাত ব্যৱহাৰ কৰা ইনোভা গাড়ীখন ইতিমধ্যে দিশপুৰ আৰক্ষীয়ে জব্দ কৰিছে গণেশগুৰি চলন্ত বাহনত এক ধৰখন কাণ্ডৰ ঘটনা আহিছে পুহৰলৈ গণেশগুৰি উৰণীয়া হেতুৰ তলতে ঘটিছিল এই নিৰ্লজ্জ ঘটনাটো আৰু মাষ্টাৰমাইণ্ড ইনামুল আলী এতিয়া পলাতক ইতিমধ্যে গাড়ীখন দিশপুৰ আৰক্ষীয়ে জব্দ কৰিছে যিখন বগা ৰঙৰ ইনোভা কেখন জব্দ কৰা হৈছে মণ্ডল আলী হাতিগাঁও আৰু ৰাজু আলী আজাৰৰ পৰা ইতিমধ্যে দিশপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে বাহনখন ইতিমধ্যে জব্দ কৰা হৈছে দুটা দুই নৰ বিখাস মণ্ডল আলী আৰু ৰাজু আলী দুদিনৰ জিম্মা লৈছে দিশপুৰ আৰক্ষীয়ে ফাকুৱাৰ উৎসৱৰ মাজতে এই ঘটনা সংঘটিত হৈছে এক লোমহৰ্ষক ঘটনা সংঘটিত হৈছে ৰাজু ইনামুল মণ্ডলৰ এক ভয়ংকৰ কাণ্ড আহিছে পুহৰলৈ কাহিলীৰ পৰা দুই কিশোৰ কপহৰণ কৰি লৈ যোৱা হৈছে তেওঁলোকক সুৰাপান কৰোৱা হল আৰু তাৰ পিছতে চলন্ত বাহনত কিশোৰীক ধৰখন কাণ্ড ঘটনা এতিয়া সমগ্ৰ ৰাজ্য জোকাৰি গৈছে তাৰ পিছতে গাড়ীৰ পৰা পলায়ন কৰিছে গাড়ীৰ পৰা পেলাই থৈ গল দুই কিশোৰীক নিচাশক্ত কৰি বলাৎকাৰ কৰা ঘটনা সংঘটিত হৈছে আৰু তিনি দুৰ্বৃত্তই দুই কিশোৰীক দলিয়াই পেলাই থৈ যায় ৰাজপথত আৰু তাৰ পিছতে স্থানীয় ৰাইজৰ সহযোগিতাত পৰিয়ালৰ লোকে দুই কিশোৰীক সেই স্থানৰ পৰা উদ্ধাৰ কৰিছে এগৰাকী এতিয়াও জিএমচিএইচত চিকিৎসাধীন হৈ আছে বুলি জানিব পৰা গৈছে আনগৰাকী বৰ্তমান সংকটমুক্ত যদিও বৰ্তমান তেওঁলোকক যথেষ্ট সাৱধানতা ৰাখিবলগীয়া হৈছে যিহেতু এনেধৰণৰ ঘটনা হোলীৰ উৎসৱৰ দিনাখনে হোলীৰ আনন্দ উৎসাহৰ মাজতে সংঘটিত হৈছে এই পাশৱিক ঘটনাটি গুৱাহাটী মহানগৰীত আৰু বৰ্তমান দিশপুৰ আৰক্ষী থানাৰ পৰা পুনপুনে সম্প্ৰচাৰ আছে আমাৰ সাংবাদিক দীপাংকৰ দীপাংকৰ সমগ্ৰ ঘটনা ইতিমধ্যে পোহৰলৈ আহিছে যে কেনেদৰে হোলীৰ উৎসৱৰ মাজতে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে এতিয়া কথা হৈছে যে ঘটনাৰ মূল মাষ্টাৰমাইণ্ড ক'ত আছে ক'ত পলায়ন কৰি আছে বা কি তথ্য এতিয়া পোহৰলৈ আহিছে দীপাংকৰ নিশ্চয় ৰশ্মিতা সমগ্ৰ ঘটনাক লৈ এই মুহূৰ্তত দিশপুৰ আৰক্ষী অথবা ভগদত্তপুৰ আৰক্ষীৰ কথাই কওঁ তেওঁলোকে বৰ্তমান অভিযান আৰম্ভ কৰিছে আৰু প্ৰথম অৱস্থাত সমগ্ৰ ঘটনা এক প্ৰকাৰ ৰহস্যৰ মজাত আছিল সমগ্ৰ ঘটনা এক প্ৰকাৰ লুকাই ৰখাৰ তথ্য প্ৰকাশ পাইছিল আৰু তাৰপিছত যেতিয়া ইটোৰ পিছত আনটো বিস্ফোৰণ দুই অভিযুক্তই আৰক্ষীৰ আগত দিছে তেতিয়া সমগ্ৰ ছবিখন স্পষ্ট হৈ পৰিছিল আৰু যিখন আমি বগা ৰঙৰ ইনোভা বাহন দৰ্শকসকলক দেখুৱাইছোঁ সেই বাহনখনৰ ভিতৰতে সেই বাহনখনেই এই সমগ্ৰ কাণ্ডত ব্যৱহাৰ কৰা হৈছিল আৰু বাহনখন বৰ্তমান আৰক্ষীয়ে জব্দ কৰিছে আৰু যিখন ইনোভা বাহন সেই ইনোভা বাহনখনৰে চালক আছিল মণ্ডল আলী আৰু আমি ফটোগ্ৰাফ আৰু ভিজুৱেলছ দৰ্শকসকলক দেখুৱাই আছোঁ য'ত মণ্ডল আলী কাৰ আছিল দীপাংকৰ নিশ্চয় কাহিলীপাৰাৰ এগৰাকী লোকৰ সেই বাহনখন চলাইছিলে মণ্ডল আলী আৰু মণ্ডল আলীৰে আছিলে দুই সতীৰ্থ ইনামুল আলী আৰু আনগৰাকী ৰাজু আলী এই মুহূৰ্তলৈকে এই সমগ্ৰ ঘটনাৰ মাষ্টাৰমাইণ্ড ইনামুল আলী পলাতক অৱস্থাত আছে আৰু যিটো ঘটনা মঙলবাৰে দুপৰীয়া 12:00 বজাত সেই দুই কিশোৰীক সেই তিনি লম্পতে বাহনত উঠাই আনি যি নিচাজাতীয় সামগ্ৰী সেৱন কৰাই সেই দুগৰাকী কিশোৰীক আনকি ধৰ্ষণ কৰিছে ধৰ্ষণ কৰাৰ চেষ্টা চলালে তাৰপিছত তেওঁলোকক মুমূৰ্ষ অৱস্থাত কাহিলীপাৰাৰ ভগদত্তপুৰৰ এটা নিৰ্জন স্থানৰ ৰাজপথৰ পাৰত তেওঁলোকক পেলাই গৈছিল আৰু তাৰপিছত হাতীগাঁও আৰক্ষীয়ে তেওঁলোকক উদ্ধাৰ কৰিছিল জি এম চি এইচত তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ল আৰু তাৰপিছতে সমগ্ৰ ঘটনাৰ তথ্য প্ৰকাশ পালে ইতিমধ্যে আজাৰা আৰু হাতীগাঁও পাছালীৰ পৰা দুই অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তেওঁলোকক যোৱাকালি চি জি এম কৰ্টত হাজিৰ কৰোৱা হৈছিল আৰু দুদিনৰ তেওঁলোকক জিম্মাত ৰখা হৈছে কিন্তু মূল ঘটনাৰ মাষ্টাৰমাইণ্ড যিগৰাকী ইনামুল আলী তেওঁ বৰ্তমানৰ গ্ৰেপ্তাৰ হোৱা নাই আৰু ইতিমধ্যে আমি তেওঁৰ ফটোগ্ৰাফ দেখুৱাইছোঁ মুখত হোলীৰ ৰং প্ৰলেপেৰে যিটো মুখমণ্ডল আমি দৰ্শকসকলক দেখুৱাইছোঁ যিটো সেইটো লম্পত যিটো মাষ্টাৰমাইণ্ড
বুলি কোৱা হৈছে সমগ্র ঘটনা গটিকে ইনামুল বৰ্তমানে পলাতক আৰু এই সমগ্র ঘটনাক লৈ আৰক্ষী 226/24 ৰ যেটো গোচৰ ৰুজু কৰিছে তা দুটা আইপিসি সংযোজন কৰিছে ৰস্পিতা লক্ষ্য কৰিব যত আপোনাৰ 328 যেটো কোৱা হৈছে যে নিশা জাতীয় সামগ্ৰী খুৱাই নাবালিকাক ধৰখন কৰাৰ নিচিনা ঘটনা আৰু 376 আইপিসি যত আপোনাক কোৱা হৈছে ইয়াত ধৰখনৰ ঘটনা সংঘটিত হৈছে গটিকে আইপিসি কেটা এই সমগ্র বিষয়টো ঘটনা স্পষ্ট কৰি দিছে যে গুৱাহাটী মহানগৰীৰ মাজমজিয়াতে সংঘটিত কেনেদৰে এই তিনি যুৱকৰ আক্ৰমণৰ বা টার্গেট কেনেদৰে হলে দুই কিশোরী তেওঁলোকৰ পৰিচিত আছিল নে ৰাস্তাত লগ পাই তেওঁলোকক এনেদৰে অপহৰণ কৰা হল সেই সন্দৰ্ভত জানিব পৰা গৈছে নেকি বা পৰিয়ালৰ কিবা জনাইছে সন্দৰ্ভত নিশ্চয় যিটো ৰাজু আলী বুলি নামৰ যিটো অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সেই অভিযুক্ত ৰাজুৰে এগৰাকী সম্পৰ্কীয় ভনীয়েক সেই সমগ্ৰ কাণ্ডৰে জড়িত থকাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছিল আৰু সেইগৰাকী ভনীয়েকে এই নিৰ্লজ্জ কাণ্ড মোবাইলত বন্দী কৰিছিল মোবাইলত ৰেকৰ্ডিং কৰিছিল আৰু সেই বিস্ফোৰক ভিডিঅ' সেই নগ্ন ভিডিঅ' বৰ্তমান দিছপুৰ আৰক্ষীয়ে লাভ কৰিছে ঠিক একেদৰে যদি চাওঁ যিগৰাকী 15 বছৰীয়া এই সমগ্ৰ ঘটনাৰ বলি হ'বলগীয়া হ'ল কিশোৰীগৰাকী তেওঁৰ ষ্টেটমেণ্টত সমগ্ৰ তথ্য প্ৰকাশ পাইছে উপৰ্যুপৰিত বলাৎকাৰৰ চেষ্টা চলোৱা হ'ল গাড়ীৰ ভিতৰত যি উপৰ্যুপৰি যি এটা নিৰ্লজ্জ ঘটনাৰ সন্মুখীন কৰা হ'ল এই সমগ্ৰ কাণ্ড কিন্তু সংঘটিত হৈছিল গুৱাহাটীৰ গণেশগুৰিৰ উৰণীয়া সেতুৰ তলত অৰ্থাৎ ডাঙৰ কথা যিখন গণেশগুৰি অতিকৈ ব্যস্ত অঞ্চল ৰস্মিতা সেই গণেশগুৰিতে এই ধৰণৰ এটা ঘটনা সংঘটিত হ'ল দুপৰীয়া 12 বজাত যেতিয়া সেই দুয়োগৰাকী কিশোৰীক লৈ অহা হ'ল তাৰপিছত ক্ৰমে সন্ধিয়াৰ ভাগত প্ৰায় অনুমান কৰা হৈছে যে প্ৰায় 5-6 বজাত এই ভয়ংকৰ কাণ্ডটো সংঘটিত হৈছিল গুৱাহাটীৰ গণেশগুৰি উৰণীয়া সেতুৰ তলৰ পাৰ্কিঙত অৰ্থাৎ সেই পাৰ্কিঙতে এই ঘটনা সংঘটিত হ'ল তাৰপিছত তেওঁলোকক অতি মূৰ্খ অৱস্থাত নিচাসক্ত অৱস্থাত তেওঁলোকক কাহিলিপাৰাৰ ভগদত্তপুৰৰ ৰাজপথৰ পাৰত দলিয়াই পেলোৱা হ'ল তাৰপিছত স্থানীয় লোকে সমগ্ৰ ঘটনাৰ কিছু সন্দেহ উপজে স্থানীয় আৰক্ষীক খবৰ দিয়ে ঘটনাস্থলীত প্ৰথমে হাতীগাঁও আৰক্ষী গৈ উপস্থিত হৈছিল আৰু তাৰপিছত ক্ৰমে ভগদত্তপুৰ আৰক্ষীয়ে যিটো স্থানীয় আৰক্ষী থানা তেওঁলোকে সমগ্ৰ বিষয়টো চোৱা চিতা কৰি আছে কিন্তু ঘটনাৰ ৰস্মিতা কম যে মাষ্টাৰ মাইণ্ড ইনামুল আলী বৰ্তমানো পলাতক অৱস্থাত আছে তেওঁৰ কোনো সুমসূত্ৰ কিন্তু প্ৰায় 36 ঘণ্টা উকলি গ'লেও কিন্তু আৰক্ষীয়ে কোনো সুমসূত্ৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই সেয়া ডাঙৰ কথা কিন্তু ইনামুল আলী কেতিয়ালৈ পলাই থাকিব যিটো এটা নিৰ্ভয়া কাণ্ড বুলি কৈছোঁ আমি বা বিভিন্ন যি আমি বাহিৰৰ চহৰ বা মহানগৰত আমি যিধৰণৰ কাণ্ড দেখিবলৈ পাওঁ সেই একেই অনুৰূপ ঘটনা গুৱাহাটীত সংঘটিত হ'ল কিন্তু আজি দল সংগঠন মৌন মহিলা নাৰী সংগঠনৰ বিভিন্ন আমি দিশ দেখিবলৈ পাওঁ তেওঁলোক ওলাই আহে সততে তেওঁলোকে মাত দিয়া পৰিলক্ষিত হয় কিন্তু এই সমগ্ৰ কাণ্ডত কিন্তু কোনো এটা সংগঠনেই হওক বা কোনো সচেতন লোক কিন্তু এই বিষয়টোক লৈ কোনো ধৰণৰ কিন্তু মাত মতা পৰিলক্ষিত হোৱা নাই গতিকে আমি দৃষ্টিগোচৰ কৰাব বিচাৰিছোঁ যে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত ৰস্মিতা এটা ভয়ংকৰ ঘটনা ঘটিল যিটো ঘটনাৰ বৰ্তমান তদন্ত কৰি আছে দিছপুৰ আৰক্ষীয়ে মই পৰিৱেশ প্ৰথমে দেখুৱাইছোঁ এই মুহূৰ্তত ভিতৰত লকাপথ সেই দুই মূল অভিযুক্ত আছে যি ইনামুল পলাতক ঠিক একেদৰে মণ্ডল আলী আৰু ৰাজু আলী বৰ্তমানো এই থানাৰ লকাপৰ ভিতৰত আছে তেওঁলোকক যোৱাকালি CGM কোৰ্টত হাজিৰ কৰোৱা হৈছিল অতি দুৰ্ভাগ্যজনক বিষয় যে গুৱাহাটী মহানগৰীৰ গণেশগুৰিৰ উৰণীয়া সেতুৰ তলতেই কিছুদিন পূৰ্বে এটা নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে য'ত দিছপুৰ আৰক্ষীৰ থানাৰ পৰা মাত্ৰ কেইমিটাৰমান আঁতৰত গণেশগুৰিৰ উৰণীয়া সেতুৰ তল আৰু ইতিমধ্যে আপুনি জনাইছে যে ফাকুৱা উৎসৱৰ দিনাখনে এনেধৰণৰ এক ভয়ংকৰ কাণ্ড সংঘটিত হৈছে যদি এনেধৰণে গণেশগুৰিৰ অতি ওচৰতে এনেধৰণৰ কাণ্ড সংঘটিত হৈ থকা কিন্তু নীৰৱ হৈ থাকে দিছপুৰ আৰক্ষী বা কোনো ধৰণৰ এতিয়ালৈকে দুৰ্বৃত্তক মূল অভিযুক্তকে গ্ৰেপ্তাৰ কৰিব পৰা হোৱা নাই গতিকে ক'ত অস্থা ৰাখিব আচলতে সাধাৰণ জনতাই আৰু বৰ্তমান দুই কিশোৰীৰ কথা আপুনি জনাইছে তেওঁলোক বৰ্তমান ক'ত আছে তেওঁলোকৰ শাৰীৰিক অৱস্থা কেনেকুৱা নিশ্চয় মঙলবাৰে প্ৰায় 7 বজাত গুৱাহাটীৰ চিকিৎসা মহাবিদ্যালয় হাস্পাতালত তেওঁলোকক ভৰ্তি কৰোৱা হৈছিল স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছিল তাৰপিছত সমগ্ৰ বিষয়টোত যেতিয়া আৰক্ষীয়ে ইনভলভমেণ্ট হৈ পৰিল তেওঁলোকৰ স্বাস্থ্য সংগ্ৰহ কৰাইছিলে তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ল আৰু স্বাস্থ্যৰ যিখন হেল্থ বুলেটিন হয় সেই বুলেটিনত কিন্তু এই ভয়ংকৰ তথ্য প্ৰকাশ পাইছে যে তেওঁলোকক শাৰীৰিকভাৱে এছাল্ট কৰা হৈছিলে তেওঁলোকক ধৰখনৰ চেষ্টা চলোৱা হৈছিল তেওঁলোকক নিচাজাতীয় সামগ্ৰী খোৱা হৈছিল আনকি শৰীৰত তেওঁলোকৰ এলকহল ধৰা পৰিছিলে গতিকে বিষয়টোত লৈ এই তিনি অভিযুক্তই যে সেই দুই কিশোৰীৰ লগত যে বলপূৰ্বক এটা ভয়ংকৰ কাণ্ড সংঘটিত কৰিছিল এই হেল্থ বুলেটিনেই সমগ্ৰ ছবিখন প্ৰকাশ কৰিছে তথ্য ছবিখন স্পষ্ট হৈ পৰিছে কিন্তু ডাঙৰ কথা যে মঙলবাৰে সমগ্ৰ ঘটনা সন্ধিয়াৰ ভাগত 5-6 বজাত গণেশগুৰিৰ নিচিনা ব্যস্ত অঞ্চলত সংঘটিত হৈছিল তাতে আপুনি কল্পনা কৰক অতিকৈ ব্যস্ত অঞ্চল গুৱাহাটীৰ গণেশগুৰি তাতে উৰণীয়া সেতুৰ তলত যিসমূহ আগতে আমি দেখিছিলোঁ যে ফেঞ্চিংসমূহ লগোৱা আছিল সেই ফেঞ্চিংসমূহ বৰ্তমান আঁতৰাই দিয়া হৈছে আৰক্ষীয়ে গিজ গিজে থাকে কিন্তু দুৰ্ভাগ্যজনক কথা যে সিদিনা হোলী আছিল কিছু ব্যস্ততা কম আছিল আৰক্ষীয়ে হয়তো সিদিনা হয়তো দায়িত্বত কৰ্তব্যত নিয়োগ হৈ নাছিলে যাৰ কিন্তু পূৰ্ণ সুযোগ লৈছিল অপৰাধীয়ে যাৰ ফলত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছিল কিন্তু এটা ডাঙৰ চেলেঞ্জ অপৰাধীয়ে কিন্তু আৰক্ষীৰ সন্মুখত দিয়া পৰিলক্ষিত হৈছে আৰু গোটেই বিষয়টোক লৈ আৰক্ষী
পক্ষে কিদরে এখন মজবুত কেসদারি প্রস্তুত করব, কিদরে বিষয়টি ইনামূলক অতি সোনকালে করায়ত্ত করার চেষ্টা চলাব, সেয়া কিন্তু নিশ্চয় লক্ষণীয় হব। কিন্তু দুর্ভাগ্যজনক রশ্মিতা, মানে একটা কথা কব বিচার যে গুহাটির মাজমজিয়াত এই ধরনের একটা ভয়ঙ্কর ঘটনা সংঘটিত হওয়ার পিছতে কিন্তু কোনো একটা দল সংগঠনে হোক বা মহিলা সুরক্ষা সমিতির কথা কো বা বিভিন্ন মহিলা সংগঠনের লিঙ্ক থাকা কেবাটাও আমি সংগঠনের নাম আমি আঙুলিমূরত গণিব পড়া ধরনের একটা পরিবেশ, কিন্তু তারপরে বিষয়টুক অতি রহস্যজনকভাবে মৌন বিভিন্ন দল সংগঠনে হোক বা বিভিন্ন সচেতন লোক, গতি বিষয়টি অতি আমি স্পর্শকাতর বিষয় হিসাবে আমি রাইজর আগত উপস্থাপন করছো যে গুহাটী মহানগরীর মাজমজিয়াত যি সময়ত যুবতী মহিলা অথবা কিশোরী সুরক্ষিত নহয় তেনে সময়তে কিন্তু একটা ভয়ঙ্কর ঘটনা ঘটি গল, যে ঘটনাক লৈ বর্তমান মহানগর আরক্ষী এক প্রকার সমগ্র বিষয়টুক লৈ তদন্ত ক্ষিপ্রতর করেছে। ধন্যবাদ জানাইছো দীপাঙ্কর, আপনার অধিকতর আমি পরবর্তী সময় লাভ করবি। আর ইনামুল আলী মূল অভিযুক্ত যেটা আলোকচিত্র আমি এই মুহূর্তে দেখাইছো, ইনামুল আলী এতিয়া পলাতক অবস্থা আছে, বাকি দুই ধর্ষণকারীক ইতিমধ্যে আরক্ষী আটক করেছে, দুই দিনের জিম্মাত লওয়া হয়েছে, মন্ডল আলী ইতিমধ্যে গ্রেপ্তার করা হয়েছে, আর রাজু আলী দুইটাকে আজারা আর হাতিগাঁওয়ের গ্রেপ্তার করা হয়েছে। একটা ভয়ঙ্কর কাণ্ড গুয়াহাটি মহানগরী গণেশগুড়ি উরেনা সেতুর তলত সংঘটিত হয়েছে, মঙ্গলবারের দুপরিয়ার ভাগত সংঘটিত হয়েছে এই ধর্ষণ কাণ্ড। দুগারী কণমানি কিশোরী উপর্যুপরি ধর্ষণ করেছিল তিনি বাসন্তয়, দুটাক ইতিমধ্যে আরক্ষী গ্রেপ্তার করেছে, দুদিনের জিম্মাত লওয়া হয়েছে, আর মূল মাস্টার মাইন্ড সমগ্র ঘটনার মূল মাস্টার মাইন্ড ইনামুল আলী এতিয়াও পলাতক অবস্থা আছে। মণিপুর খবর, মণিপুর